তোমাতে আদি অনাদি তোমাৰে নামৰ দাগিৰে ওঠৰে তৃষা সাৱৰি দুহাতৰ কোমল জাগুৰি পৰশি যায় নামৰি আবেগত বাগত সদৰি উশাহৰ গভীৰ প্ৰিয়া তোমাতে লিখা জীৱনী তুমি যেন পপীয়া তৰা আকাশৰ বুৱতী তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে জুবিন দা মানে আপোনাক বিৰাট ইচ্ছা এটা মোক কৈ আপোনাৰ ঘৰত যাবৰ কাৰণে মই মিলাব পৰা নাই আপুনি মেনেজাৰৰ লগত কথা পাতি আছিলোঁ কিন্তু আজি তাক চান্স পাই লগৰ ফোন মাৰি দিলোঁ গুচি আহিলে সি একদম গাড়ী লেবাৰ কৰে ইয়াতে কৰে এই ৰঞ্জিতে মাতি মাতি গান চান গৈ থাকে কলাগুৰিত নোৱাৰিলে লগ কৰিব ইয়াত লগ কৰাই দিছিলোঁ মই দোকানত আছোঁ সোমাব নিদিলে আৰ্মিয়ে সোমাব নিদিয়ে পুলিচে সোমাব নিদিয়ে সি কান্দিছে আহি পেলাই এই আজি পাই গ'ল আপোনাক আজি দেখা পাই বুকুতে লিখা তোৰে হৈ নাম সঁচাকে তোক মই ভাল পাম মৰম বুকুত আছে বহুত দিবলে জাননে তোক হবিনে তই সঁচাকৈয়ে জীৱনৰে লগধি মোৰ হেই ৰাখিম বুকুত মৰম যাচি থাকিবি চুনুমদি মই ৰজা মোৰ তুমি ৰাণী এইবোৰ পলিটিকেল কথা আচলতে চিনেমা গান এইবিলাকত ৰাজনীতি আহিব নাপায় ইমান ধুনীয়াকৈ এখন চিনেমা বনাইছে চবেই চাওক আমি চাই সকলোৱে ভাল পাইছোঁ চাইছে নোচোৱা নহয় বহুত চাইছে কিছুমানে অকণমান বিতৰ্ক কৰি আছে ইচ্ছা কৰি মই ভাবোঁ সেইটো নাইকিয়া হৈ যাব আৰু লাহে লাহে সকলোৱে আগত চাব সেই মৃত্যুদণ্ড মানে সেইটো আচলতে চৰকাৰেও দিব নোৱাৰে তেনেকৈ সেইবিলাক ভুল কনচেপ্ট হয় সেইবিলাক কনচেপ্টত আজিকালি পৃথিৱীত নচলে চ' এইবিলাক সেই ভুলবিলাক শুধৰাব লাগে নহ'লে পিছলৈ আৰু পস্তাব লাগিব বহুত ভাল লাগিছে আৰু বহুত নাৰ্ভাছো হৈ গৈছোঁ জুবিন দাক একদম ওচৰৰ পৰা পায় আৰু জুবিন দাৰ ওচৰত আহি দুটা গানো গালোঁ গাই খুব ভাল লাগিল মানে বহুত ভাল লাগিছে মোৰ আজি মই ধৰক মোৰ ঘৰ কলাগুৰিতে হয় তাৰ পৰা মই পাণ দোকানত বহি আছিলোঁ মোক ঘপকৈ ভিডিঅ' কল কৰি দেখালে অভিজিত হাজৰিকা বুলি কয় তেওঁৰ নাম দেখা পাই মানে মই দোকান থৈ আহি গৈছোঁ আহি পেলাই জুবিন দাৰ ওচৰত আহি ধুনীয়াকৈ জুবিন দাৰ লগত কথা ক'লোঁ জুবিন দাৰ আশীৰ্বাদ ল'লোঁ লৈ পেলাই মই গান দুটামান গালোঁ বহুত ভাল লাগিল মানে হয় জুবিন দাই কৈছে যে মোৰ নতুন গান এটা শুনাইছোঁ জুবিন দাই কৈছে মোৰ জুৰুত বুলি কয় জুৰুত জোনালী তাত ষ্টুডিঅ' আছে তাত আহিবি মই কামখিনি কৰি দিম বুলি কৈছে হয় মই জুবিন দাৰ গান খুব ভাল পাওঁ জুবিন দাৰ গান গাওঁ মই দাদা গাড়ীত কাম কৰোঁ ইটা গাড়ীত লেবাৰ কৰোঁ গাড়ীত কাম কৰি মই ঘৰত গানবোৰ গাই থাকোঁ আৰু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।